সাগর ভাল আছো, সকলো খবর ভালনে? মোৰ খবৰ ভাল, চৰ খালি চাওক, একদম বৰষুণৰ মৌচম, একদম পূৰা বৰষুণ দি আছে। চ' আমাৰ ৰিক্সাখনৰ কাষতে ব্ৰেকফাষ্ট দিলোঁ আজি। চ' গুড ইভিনিং সকলোকে। আৰু আজি এটা ট্ৰিপ আমি ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। চ' আজি আমি যাই আছোঁ গুৱাহাটীৰ পৰা বহু। চ' ৰাস্তে ৰাস্তে যাওঁতে পৰা বেগ চেগ আছে, এয়া বেগ লৈছোঁ আৰু মই যাম। বাছৰ কাৰণে ৰখি আছোঁ আমি ইয়াতে, আৰু মোৰ লগত আইতা যাব, আইতা আৰু মই যাম। চ' কামাখ্যা ষ্টেচনত লগ পাইছোঁ ব'লক, ডাইৰেক্ট কামাখ্যা ষ্টেচনত লগ পাইছোঁ ব'লক। ফাইনেলি গাইজ, আহি পেলাই আমি ষ্টেচন কামাখ্যা চাওক, ভিতৰত যাই দেখাইছোঁ ব'লক আপোনালোকক। ফাইনেলি আহি পালোঁ চাওক ষ্টেচন একদম। আমি কিবা প্লেটফৰ্মত যাব লাগিব, মই এটা নাজানো। চ' আমি এইবিলাক মানুহ যাম। এইখন এয়া আমি যাই আছোঁ আমাৰ প্লেট, মানে আমাৰ নম্বৰত, আমাৰ ছিটৰ নম্বৰত যাই আছোঁ। তো ট্ৰেইনৰ ভিতৰত যাই একদম লগ পাইছোঁ লগ। এই বাথৰুম চাথৰুমবিলাক চাওক কেনেকুৱা একেলগে কৰিলে মানুহবিলাক ভাল। লাইক কমেন্ট কৰি সাবস্ক্রাইব।